নমস্কাৰ। পাঠ কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম ইয়াত নদী আছিল। কবি জয়ধাৰ নৱকান্ত বৰুৱা। দেখিছো নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰক পলসে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছো সিন্ধুৰ বানে নিমিষতে নগৰক আত্মসাৎ কৰি এৰি থৈ যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদপ্ত ধ্বংসৰ নিচা লোভৰ কুটিল দুঃসাহস চালনাৰ জীৱন্ত ধেমালি আৰু পাপৰ কুৎসিত অভিসাৰ। তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি। কাৰণ মই যে দিওঁ দুস্বপ্নকো স্বপ্নৰ মৰ্যাদা। শিৱবন্দী সূৰ্য কণা আহিছিল ভাঙি চিঙি পৃথিৱীৰ কঠিন জৰায়ু। কিন্তু মৰুভূমি আহে লাহে লাহে মাহে মাহে বছৰে বছৰে আহতৰ খুৰুঙত এপাহি কপৌফুল সোনকালে সৰে গোপন ব্যাধিৰ দৰে লগে লগে মচি নিয়ে প্ৰাণৰ যিমান ৰং সেউজী সোণালী। আঁকি দিয়ে তামৰঙী এখন আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীক নিজলা কৰি জুৰিক শিলনি কৰি বালিৰ দলেৰে গঢ়ে গছলতা ফুলৰ সমাধি। ছয়া ময়া জীয়া এটি বালিয়ে বালিয়ে উৰি পানীৰ কাৰণে ঘূৰি ক'ৰবাত বাট হেৰুৱাই। মৰুভূমি এইদৰে আহে লাহে লাহে মাহে মাহে বছৰে বছৰে। দূৰণিৰ নীলাশী গাঁওখনলৈ এইবেলি সোনকালে আঘোণ আহিল। আহিনতে এইবাৰ বহাগৰ ঢল নাহে নেকি? উজানৰ বগা মাছে ৰূপোৱালী নকৰে নিজৰা। আঘোণৰ ক'লা মেঘ পাহাৰৰ সিপাৰে থাকিল। পাহাৰ কিমান ওখ, ওখনে মেঘতকৈও, ওখনে প্ৰেমতকৈও। বৰষুণ ধাননিত নগজিল জোৱাৰ ব্ৰজা। আমৰ বনত নেখালে খেজুৰি কেৱল ফুলিব সিজু। মাজনিশা তৰাৰ পোহৰে ৰেণু তাৰ বালিদাহি সাপক বিলাব। দুভৰি ধৰিব ছাতি কাঁইটীয়া বনে। ৰাতিৰ বতাহে আহি ছটিয়াব শুকান বৰফ। দিনৰ পোহৰে তাতে ঢালি দিব কমলা ৰঙৰ কলা লোহা। তাৰ পিছে উত্তৰ ডিঙিৰ চাহ দীঘল ডিঙিৰ চাহ শুই ৰব সাৰ হৈ সাগৰৰ বাবে। এইদৰে শেষ হোৱা সেই যে ৰোমাঞ্চ মৰণৰ এই যে পূৰ্হা ৰমণৰ ৰমণী বিলাস অনাবিক্য কিশোৰৰ সতে। য'ত গ্লানিৰ অতৃপ্তি নাই, তৃপ্তিৰ শান্তি নাই, ধ্বংসৰ সৌন্দৰ্য নাই, কেৱল ক্ষয়ৰ আবলিত অনায়াস গহনৰ কেৱল ক্লেবতা। বালিৰ বতাহে জানো সাগৰত ভাস্কৰ্য গঢ়ে
ইহি গহে বিভীষিকা তাততো যি ৰোমাঞ্চ আছে যদি আছে হে জীৱন নালাগে আশ্ৰয় তাত ভাগৰ লাগিছে মোৰ গহি গহি নতুন বিগ্ৰহ